কিমান বিঘা মাটি আছিলে? 15 বিঘা মাটি ধান আনি চপাইছিল। আজি চপোৱাৰ পিছত মানে গোটেই মেজি ছটাকে মেজি কোনোবাই হিংসামূলক কামটো কৰি দিছে। আমিও আহি দূৰৰ পৰা দেখিছোঁহে যে গাঁৱৰ ৰাইজে সহযোগত সোমোৱাব চেষ্টা কৰি আছে, কিন্তু এতিয়ালৈকে কোনো প্ৰশাসনিক ব্যৱস্থা আহি পোৱাহি নাই। ইয়াত গোটেই ধ্বংস হৈ শেষ। থাকিবনে তেওঁলোকে আহি পেলাই গাড়ী নমাব নোৱাৰো বুলি ক'লে? হয়, আমি তেওঁক চাব কৈছিলোঁ বোলো স্পট গৈ পেলাই তেওঁলোকে চাই আহক কিমান ক্ষতি হৈছে কিমান ক্ষতি হোৱা নাই চাই আহক, যদি পাৰিব গাড়ী নমাই পেলাই যিখিনি কৰিব লাগে তেওঁলোকক কৰণীয় কামখিনি কৰিব। তেওঁলোকে গাড়ীখন নিম বুলি কৈ আহি গুচি গ'ল, মানে পলাল আৰু আৰু সময়টো যে মোটামুটি এতিয়া 10টাত আহি পালে নেকি? আমি অহা ডেৰ ঘণ্টা বেছি হ'ল নেকি? ডেৰ ঘণ্টা বেছি হৈ গ'ল, আপোনালোকে সকলোৱে শুনিছে। প্ৰায় ডেৰ ঘণ্টাত থাকিও অধিক সময় পাৰ হৈ গুচি গ'ল। আমচৈ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ সহিতে কনিষ্টেবলসকলক লগত লৈ মানে ফায়াৰ চাৰ্ভিছৰ বাবে অপেক্ষা কৰি কৰি তেখেতলোকে বহি ৰৈ থাকিবলগীয়া অৱস্থা হ'ল। প্ৰায় কেইবাজনো কনিষ্টেবলে কামত সহায় কৰিলে। পানী যোগানৰ পৰা ধৰি ধানৰ ডাঙৰিত জুই মাজত হাত দি ডাঙৰিত টানি লৈ আহিছে, সেইটো ছবিয়ে ক'ব।